নমস্কাৰ, মই ডক্টৰ অংকিতা দত্ত। নমস্কাৰ, মই তেওঁৰ ভণ্টি অংকিতা দত্ত। আজি লাইভত অহা বিশেষ একো কাৰণ নাই, আছে একচুৱেলি বিশেষ কাৰণ। মই সকলোকে ধন্যবাদ জনাব বিচাৰিছোঁ, আপোনালোকে বহুত সাহস দিলে, বহুত বহুত মৰম দিলে, আৰু বিশেষকৈ মোৰ ৰামগুৰি বাকী ৰাইজ বহুত মৰম দিলে আপোনালোকে। পাপা ঢুকোৱাৰ পিছত মই ভবাই নাছিলোঁ মোৰ জাৰ্ণিটো এনেকুৱা হ'ব। মই খুব পাৰ্চনেল, বহুত মানে অকলে থাকি ভাল পাওঁ, পাৰ্চনেল স্পেচত থাকোঁ, কিন্তু যোৱা পাঁচ বছৰত আপোনালোকে বহুত দিলে। মই ইয়াত কাৰো এজনৰ নাম নলওঁ, কিন্তু মোৰ পৰিয়াল আপোনালোকে হয়। মানে যোৱাকালি নিশা মই ভাবিছোঁ আমি ক'ত পিছপৰি গ'লোঁ, মই কাম কম কৰিলোঁ নেকি, কাম চুৰি কৰিলোঁ নেকি, বেয়াকৈ কৰিলোঁ নেকি, বহুত চিন্তা কৰিলোঁ মই কি এনেকুৱা নকৰিলোঁ যোৱা পাঁচ বছৰত। কিন্তু মই উত্তৰটো নাপালোঁ, তথাপি চিন্তা কৰি থাকিম। কিন্তু মই বিশেষকৈ যিখিনি আমাৰ লগত জড়িত হৈ আছে সকলোকেতো অফক'ৰ্ছ আকৌ লগ পাম, কিন্তু সকলোকে একেবোৰ কথা বাৰে বাৰে কৈ থাকিবলৈ দুখ লাগে, আৰু আপোনালোকক দেখিলে মোৰ বেছি দুখ লাগে। সেইকাৰণে এনেকৈয়ে কৈছোঁ, যোৱা পাঁচ বছৰ মই যিটো মৰম পালোঁ আৰু যিখিনি আপোনালোকে মোক নিজৰ সন্তান হিচাপে চালে, তাৰ মই ঋণটো কেতিয়াও মানে আপোনালোক ঘূৰাই দিব নোৱাৰোঁ। আই কেন নেভাৰ পে ইট বেক টু ইউ অল। মই কাৰো নাম নলওঁ, মই জানো প্ৰত্যেকজনে কষ্ট কৰিলে, প্ৰত্যেকজনে কৰিছে। আপোনালোকে কেতিয়াও নাভাবিব আপোনালোকে চিনচিয়াৰলি কাম কৰা নাই। 2011 চনৰ ইলেকশ্যনো দেখিছোঁ, 2014 চনৰো ইলেকশ্যন দেখিছোঁ, 2016 চনৰো ইলেকশ্যন দেখিছোঁ, কিন্তু আই এম ৰিয়েলি প্ৰাউড। মই আপোনালোকৰ ছোৱালীও আছিলোঁ, আপোনালোকৰ বাও আছিলোঁ, আপোনালোকৰ লিডাৰো আছিলোঁ, আৰু আপোনালোকে ইমান চিনচিয়াৰলি কাম কৰিছে, মানে বিশ্বাস কৰক, মই আই এম ভেৰি প্ৰাউড অফ ইউ অল, এভৰি কংগ্ৰেছ ৱৰ্কাৰ, প্ৰত্যেকজন প্ৰাথমিকৰ সভাপতি কওক, বুথ সেৱক কওক, মোৰ মহিলা কংগ্ৰেছ কওক, এন এছ ইউ আই মোৰ ভাইটিসকল, ইউথ কংগ্ৰেছৰ মোৰ সতীৰ্থসকল, আপোনালোক প্ৰত্যেকজনে ইমান কণো আপোনালোকে মানে খাম খেয়ালি নাই কৰা, আপোনালোকে ইমান ইমান কণো আপোনালোকে কাম চুৰি নাই কৰা। তে কেতিয়াও নাভাবিব কি আপোনালোক ক'ৰবাত থাকি গ'ল, আপোনালোকে বহুত কষ্ট কৰিলে আৰু সেইটো মই জানো, আৰু দুখ নকৰিব, ময়ো নকৰোঁ, বিকজ আমি জানো আপোনালোকেও নিজৰ বেষ্ট দিছে, ময়ো নিজৰ বেষ্ট দিছোঁ, ৰাজনীতি হয়, কিবা কেতিয়াবা হৈ যায়, বাট আই এম ভেৰি প্ৰাউড অফ ইউ অল এজ এ লিডাৰ, আই এম ভেৰি প্ৰাউড আপোনালোকে ইমান চিনচিয়াৰলি কাম কৰিলে। আপোনালোকে মই ব্লকত যিসকল মানুহ দায়িত্বত আছিলে, মই জানো আপোনালোকে কিমান চেক্ৰিফাইচ কৰিলে, আপোনালোকে ডেডলাইনটো নিজৰ বঢ়াই দিলে, যিটো কাম আপোনালোকে সদায় কৰে সেইটো আপোনালোকে ইলেকশ্যনলৈকে একদম বন্ধ কৰি দিলে, বিকজ মই কৈছিলোঁ কি কামৰ সময়ত গধূলি চাহ খোৱা নহ'ব, আপোনালোকে বুজি পাইছে মই কি কৈছোঁ, সেইকাৰণে আই এম চ' প্ৰাউড। বৌসকলে খুব ভাল পাইছিলে যে আপোনালোকে গধূলি গধূলি একদম বেলেগ কাম বন্ধ কৰিলে, সেইকাৰণে বৌসকলেও মোক ফোন কৰিছিলে। আই এম ভেৰি প্ৰাউড অফ ইউ অল যে আপোনালোকে ইমানখিনি চেক্ৰিফাইচ কৰি ইমান আমেজিং ফাইট এটা দিলে, 100% দিছে, আত্ম চিনচিয়াৰলি কৰিছে, একো দুখ লগ দুখ কৰিবলগীয়া নাই,
it is a part of politics, it is life. আৰু মই সদায় আপোনালোকৰ লগত আছোঁ আৰু আছোঁ থাকিম আৰু সঁচাকৈ কৈছোঁ মানে এতিয়া মোৰ মানে ইট ইজ নট এবাউট পলিটিক্স এনি মোৰ একো ৰাজনৈতিক কথা নাই কিন্তু পাপা ঢুকোৱাৰ পিছত মই ভণ্টিহঁত আছে কিন্তু মই অকলৰীয়াই হৈ আছিলোঁ পাপা নাই মাৰ গাটো ভাল নাথাকে শাৰীৰিকভাৱে তেওঁ সুস্থ হ'ব পাৰে কিন্তু মাৰ গাটো ভাল নাথাকে কিন্তু মই আপোনালোকৰ মাজত সেই গোটেইখিনি মৰম পালোঁ মাৰো পালোঁ দেউতাৰো পালোঁ বন্ধুও পালোঁ ডাঙৰ ব্ৰাদাৰ এল্ডাৰ ব্ৰাদাৰ ককায়েকো পালোঁ চব পালোঁ আৰু সেইখিনি সদায় থাকিব আৰু আগলৈ কি হয় একো নাজানো কি কৰিম কি ৱাট ডু আই ৱান্ট টু ডু নেক্সট বাট সকলোকে মই ধন্যবাদ জনাইছোঁ যোৱাবাৰ 2016ৰ ইলেকশ্যনতকৈ আমি বেছি ভোট পাইছোঁ উইচ ইজ এ গুড থিং আৰু সেইকাৰণে মই কৈছোঁ আপোনালোকে কমপ্লিট চিনচিয়াৰলি কাম কৰিছে আৰু সকলোকে ধন্যবাদ জনাইছোঁ এণ্ড আশা কৰিছোঁ যিটো মৰম সাহস আপোনালোকে মোক দিছে আগলৈও দি যায় আৰু প্ৰাৰ্থনা কৰে যাতে যিয়ে কৰোঁ ভাল কাম যাতে কৰিব পাৰোঁ মইতো এটাই কথা ক'ম যে আজি আপোনালোকে আমাৰ যদি দুখ দেখিছে হয় আমি কান্দিছোঁ কিন্তু আমি নিৰ্বাচন হৰা জিকা কথালৈ কান্দা নাই নিৰ্বাচন এবাৰ হাৰিম এবাৰ জিকিম কেতিয়াবা দিব কিন্তু আমি ইলেকশ্যন শেষ হোৱাৰ পিছত ৰিজাল্ট দিয়াৰ পিছত যেতিয়া এনেকুৱা এটা ৰিজাল্ট ওলালে আমি দুয়োগৰাকীয়ে ৰিয়েলাইজ কৰিছোঁ যে আপোনালোকে যোনটো মৰম দিলে আমাক আপোনালোকে যেনেকুৱা ধৰণৰ কাম এতিয়া যদি মই নাম ল'ব যাওঁ কাইলৈ ৰাতিপুৱা হ'ব কিন্তু আপোনালোকে যোনটো ধৰণৰ মৰম দিলে আমাক নিজৰ ভণ্টিৰ নিচিনা নিজৰ ছোৱালীৰ নিচিনা আমি সেই মৰমটোৰ কথা চিন্তা কৰিহে আজি কান্দিছোঁ আজি আমি কোনো নিৰ্বাচন হৰাৰ কাৰণে হয় ইয়াতে বহুত মানুহ আছে কিছুমান মানুহে চাগে সমালোচনাও কৰিব তোমালোকে কান্দিছা ইলেকশ্যন হাৰি পেলাই কিন্তু আমি সেইবোৰ কেয়াৰ নকৰোঁ আমি আজি যদি কান্দিছোঁ আমি অকল কান্দিছোঁ আমাক ভাল পোৱা মানুহখিনিৰ কাৰণে কাৰণ তেওঁলোকে যথেষ্ট কষ্ট কৰিলে তেওঁলোকে এনেকুৱা এটা পৰ্যায়লৈ কাম কৰিছে মানে তেওঁলোকে একো নিবিচাৰাকৈয়ে নিজৰ অন্তৰখন খুলি আমাৰ কাৰণে কাম কৰিলে বাটো বহুত বছৰ ধৰি আমগুৰি সমষ্টিত আছিলেই মই কেইটামান মাহ ধৰি ইয়াতে বাক সহায় কৰি আছিলোঁ কিন্তু সেইখিনি সময়তে ময়ে ভবা হ'লোঁ এইখিনি মানুহে মোক অংকিতাতকৈও বেছি মৰম দিছে এতিয়া কাৰণ সকলোৱে আমাক আদৰি লৈছিল আৰু সদায় আদৰি ল'ব গতিকে আজি আমি সেইটো কথালৈ কান্দিছোঁ সেইটো কথালৈ দুখ কৰিছোঁ বেলেগ আন কোনো কথা নাই আৰু ময়ো শেষবাৰৰ বাবে চবকে ধন্যবাদ জনাইছোঁ যোনসকলে কষ্ট কৰিছে যিসকলে আমাৰ লগত ঘূৰিছে আমাক সময় দিছে আপোনালোকে গম পাইছে আপোনালোকক কৈ আছোঁ বুলি আৰু আপোনালোকে গম পাইছে বহুত বহুত লোকে ভাবি আছে যে ক্ষমা কৰি দিয়ক আপোনাক জিকাব নোৱাৰে সেইটো কথা নহয় আমি বহুত একেলগে মিলি কষ্ট কৰিলোঁ আৰু আমি এটা পৰিয়াল হৈ গ'লো এতিয়া ইলেকশ্যন হাৰা জিকাটো পিছৰ কথা কিন্তু যোনটো আমি পৰিয়াল এটা নিজৰ গঠন কৰিব পাৰিলোঁ সেইটোতকৈ সেইটো আটাইতকৈ ডাঙৰ কথা গতিকে আপোনালোকৰ মৰম যাতে সদায় পাই থাকোঁ আমিও যাতে আপোনালোকৰ লগত সদায় এই এই মৰমটোৱে যাতে কিবা এটা হ'লে এনেকুৱা লাগে কান্দি দিম এতিয়া আৰু যে মৰমটো নাপাম নেকি সেই ভয়তে কান্দি দিম সেইটো যাতে আপোনালোকৰ পৰা পাই থাকোঁ সাহস দিব আমি আপোনালোকক সাহস দিম আৰু মই হয় চাগে আমগুৰি নিৰ্বাচন মানে সমষ্টিত কোনোবা আন এগৰাকী প্ৰাৰ্থী জিকিলে আমিতো ৰাইজৰ নিৰ্ণয় সন্মান কৰোঁ কিন্তু মই কিন্তু বাহিৰৰ দিল্লী ইউনিভাৰ্চিটিৰ পৰা পঢ়ি আছিলোঁ কেইমাহমান আমগুৰিত থাকি পেলাই ক'ব পাৰোঁ আমগুৰি সমষ্টি কিন্তু জীয়ৰী সঁচাকৈ অংকিত আছে হয় সেইটো কোনো ডিনাই কৰিব নোৱাৰে কাৰণ প্ৰতিগৰাকী মহিলাই প্ৰতিগৰাকী দেউতা ঘৰৰ ভাই ককাই যোনটো ধৰণে অংকিতাত্মক আদৰি লৈছিল মই কিন্তু নিজ চকুৰে দেখিছোঁ চবেই সেইটো মানিব পাৰ্টীৰ কথালৈ কিবা কথালৈ তাইক চাগে ভোট নিদিলে বা কিবা কাৰণত পিছ পৰিলে কিন্তু মৰমত কিন্তু কোনো অকণমানো চেক্ৰিফাইচ কৰা নাই বা কঞ্জুচি কৰা নাই একদম বুকু ফুলি মৰম দিছে তাইক মই ভাবোঁ দেউতাও চাগে কিন্তু ইমান মৰম পোৱা নাছিল আমগুৰি সময়ত গতিকে সেয়াই ক'ম মই সেইটোৱে মই দ্বিতীয় যিটো কৈছে সেইটো কণ্টিনিউ কৰিছোঁ পাপাইও মোক চাগে ইমান মৰম কৰা নাছিলে যিমান আপোনালোকে কৰিছে আৰু কান্দিছোঁ এইকাৰণে যোনটো কথা কৈছে মোক আপোনালোকৰ মানে ইমান যে মৰম পালো নহয় এইটো লৈয়ে কান্দিছোঁ এইটো যাতে কেনেবাকৈ হেৰাই নাযায়
আৰু আই এম ভেৰি প্ৰাউড অফ মাই টিম ভেৰি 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 প্ৰাউড অফ মাই টিম আৰু মই সদায় আছোঁ লাইক অলৱেজ আৰু আঙুলি টিমটোৱে কাৰো সহায় নোলোৱাকৈ কিন্তু যুঁজিছে কোনো বাহিৰা মানুহৰ সহায় নোলোৱাকৈ যুঁজিছে গতিকে আপোনালোকে আৰু প্ৰাউড ফিল কৰিব লাগে নিজক লৈ পেলাই নিজৰ কামক লৈ পেলাই ইয়াৰ চ' গুড মানে একচুৱেলি ন ইয়াৰ চ' গুড এট ইয়াৰ ৱৰ্ক সেইকাৰণে থেংক ইউ আৰু চাগে অন্তৰ খুলি বুকু খুলি মৰম দিয়াৰ কাৰণে থেংক ইউ আৰু সকলোকে আকৌ লগ পাম সোনকালে লগ পাম কিন্তু এই কথাখিনি বাৰে বাৰে ক'ব নোৱাৰিম আৰু বাৰে বাৰে ভাবিবও নালাগে সেইকাৰণে চিৰকৃতজ্ঞ এণ্ড থেংক ইউ চ' মাছ এণ্ড ন' ৰিগ্ৰেটছ ন' নাথিং আই ৰিয়েলি লাভ ইউ সঁচাকৈ বহুত মৰম দিলে থেংক ইউ চ' মাছ ৰাপ ৰাপ ঠিক আছে ধন্যবাদ থেংক ইউ নমস্কাৰ